এটা কয়েন বেছি কোটিপতি লাখপতি সঁচাকৈ সম্ভৱনে? আপোনাৰ হাতত থকা এটা পুৰণি কয়েন বেছি কোটিপতি হ'ব পাৰিবনে? ইণ্টাৰনেটত বহুতো এনে ভিডিঅ' নাইবা ৱেবছাইট পোৱা যায় য'ত এটা পুৰণি টকাৰ দাম লাখ টকা থাকে। বহুতে কিনিম বুলি ভাবিও কয় আৰু ইয়াৰ আঁৰৰ ৰহস্যটো আচলতে কি, আটাইখিনি আপোনালোকক এই ভিডিঅ'ৰ যোগেদিয়ে জনাম। গতিকে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাই থাকিব। মই চিত্ৰৰঞ্জনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এই ডিজিটেল সহায় ইউটিউব ফেমিলিলৈকে। আপোনালোকৰ মাজৰে এজনে মোক সুধিছিল যে চিত্ৰদা, পুৰণি কইন বেচা কিনা হয়, লাখ লাখ টকাও পায়, এইবোৰৰ ওপৰত এটা ভিডিঅ' বনাব। সেইবাবে এই ভিডিঅ'টো বনালোঁ। আপোনালোকৰ যদি যিকোনো সুধিব লগা থাকে নাইবা যদি প্ৰশ্ন থাকে আপোনালোকে তলত কমেণ্ট কৰিব। মই ভিডিঅ'ৰ যোগেদি সেই যিটো টপিক যদি সেইটো যদি বহুত বেছি মানুহৰ যদি সুবিধাৰ হয় তেতিয়াহ'লে মই নিশ্চয় আপোনালোকৰ বাবে বনাই দিম। ইণ্টাৰনেটত পুৰণি কইন বেচা বহুতো বজাৰ আছে, লিগেলি হয়। আচলতে বহুতৰে কিছুমান মনৰ ইচ্ছা থাকে বস্তু গোটোৱাৰ নাইবা পুৰণি সম্প্ৰদায়ৰ ইতিহাসৰ ওপৰত অধ্যয়ন কৰাৰ। তেনেদৰেই পুৰণি কইন গোটো আৰু মানুহৰ ইচ্ছা। যিদৰে এটা ভি আই পি নাম্বাৰ যেনে গাড়ীৰ নাম্বাৰ প্লেটত 7860011555100777 এনেধৰণৰ নাম্বাৰবোৰ লৈ মানুহে ভাল পায়, একেধৰণে মোবাইল নাম্বাৰৰ ক্ষেত্ৰতো আজিকালি অকচন হয়। ঠিক তেনেদৰেই পুৰণি কইনবোৰ গোটোৱা বা হাঁচাৰো বহুতৰে অভ্যাস আছে, যাক কইন কালেক্টৰ বুলিও কোৱা হয়। যিবোৰ নেকি ৰেয়াৰ কইন, যিবোৰ পাবলৈ একেবাৰে নাথাকে, সেইবোৰ কইনৰ যিটো দাম হয় সেই দামটো লাহে লাহে বাঢ়ি গৈ থাকে। সেইবাবে পুৰণি বছৰ ভিত্তিত কইনবোৰ অনলাইন মাধ্যমেৰে বেচা কিনা হয়। কিন্তু ৰ'ব, কিনা বেচা হয় ঠিকে আছে, সেইবোৰে লাখ টকা নাইবা কোটি টকাত নহয়। পুৰণি কইনবোৰ বিভিন্ন ধাতুৰে বনোৱা হৈছিল, য'ত নেকি তাম, ৰূপ, সোণেৰে। সেইবাবে সেই ধাতুৰ ওপৰত ভিত্তি কৰি আৰু কিমান পুৰণি সেই তাৰ ওপৰত ভিত্তি কৰি এটা দাম নিৰ্ধাৰণ কৰা হয়। অলপ বেছি দামত বেচা কিনা হয়। যেনে ধৰক, ধৰি লওক আগতে যদি এটা পুৰণি কইন খুব বেছি 1000 টকা হ'ব পাৰে, আৰু ভাবি চাওক যে সেইবুলি পুৰণি এটা কইন 20-30 বছৰ আগৰ লোহাৰেৰে বনোৱা 1 টকা এটা 10 লাখ কেতিয়াও হ'ব নোৱাৰে, কোনেও নিকিনে। চাওক, সঁচাকৈ যদি এটা মুদ্ৰাৰ দাম যদি 10 লাখ টকা হ'লহেঁতেন তেনেহ'লে একেধৰণৰ মেটেল ব্যৱহাৰ কৰি ডুপ্লিকেট বনাই বেচিলেহেঁতেন। যি ধাতুৱেই নহওক কিয়, পুৰণি মুদ্ৰাৰ হুবহু বনাই বেচিলেহেঁতেন। কাৰণ এতিয়া ভাল দিশত যিদৰে টেকন'লজি আগুৱাই গৈছে, একেধৰণে বেয়া দিশতো টেকন'লজি বহুত বেছি আগুৱাই গৈছে। গতিকে আপোনাৰ মনত যদি তেনেধৰণৰ কথা সোমাই আছে যে এটা পুৰণি কইন বেছি লাখপতি হ'ম নাইবা কোটিপতি হ'ম, সেয়া আপোনাৰ ভুল ধাৰণা। বৰ্তমানে অনলাইনত এনেধৰণৰ বহুতো ফ্ৰড দেখা পোৱা যায়। কইন বায়াৰ হিচাপে মানে কিনিব বুলি আপোনাৰ লগত কণ্টেক্ট কৰিব আৰু আপোনাৰ পৰা ৰেজিষ্ট্ৰেশ্যন নাইবা বিভিন্ন কাৰণ দেখাই টকা নিয়াৰ চেষ্টা কৰিব। গতিকে নিজৰ কষ্টৰে উপাৰ্জন কৰা ধনকেইটা ধনী হোৱাৰ আশাত নাইকিয়া নকৰিব। আশা কৰিছোঁ ভিডিঅ'টোত দিয়া যিখিনি ইনফৰমেশ্যন, আটাইখিনি ইনফৰমেশ্যন আপোনালোকৰ ভাল লাগিল। যদি ভাল লাগিল এটা লাইক কৰিব আৰু এই ভিডিঅ'টো আপোনাৰ সকলো বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। এনেধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰমেশ্যনৰ ভিডিঅ' যদি আপুনি সদায় পাই থাকিব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে যদি বেল আছে বেলটো দবাই অল কৰি দিব, তেতিয়া মই এতিয়া প্ৰতিটো ভিডিঅ' আপুনি সকলোতকৈ আগত পাই থাকিব। অন্য এটা বেলেগ ভিডিঅ'ত আমি আকৌ লগ পাম। ধন্যবাদ, জয় অসম।